नमस्कार बातरीले स्वागतम जनाइसु स्टुडियोत मा गीताश्री आरु प्रथमटो खबर कोलकातार आरजिकर चिकित्सा महाविद्यालयर चिकित्सक धर्षण आरु हत्याकाण्डक लै देखजुरी प्रतिबाद होइसे प्रतिबारे कार्यसूची घोषणा करिसे भारतीय चिकित्सक संस्थाय आरु शनिबारे पुवा 6 बजार परा देखजुरी 24 घण्टिया धर्मघट घोषणा करिसे भारतीय चिकित्सक संस्थाय धर्मघटर समयसुवा देखर सकलो चिकित्सालयत बन्ध थाकिबो बहि चिकित्सा सेवा धर्मघटर दिनटुत पूर्वे निर्धारित अस्त्रोपचारो सेवा समूह धर्मघटर समयसुवा बन्ध थाकिब धर्मघटर समयत अत्यावश्यक चिकित्सा सेवा तथा जरूरीकालीन चिकित्सा सेवाखिनि अवश्य खुला थाकिब देखर चिकित्सकसकलर सुरक्षा और निरापत्तार दाबीते भारतीय चिकित्सक संस्थाय एक धर्मघटर कार्यसूची हातत लैछे 9 अगस्तत कोलकातार आरजिकर चिकित्सा महाविद्यालय हस्पिटालत एगराकी महिला चिकित्सकक धर्षण तथा हत्या करिसिल एटा दुर्बृत्तर दले कोलकाता उच्च न्यायालयर निर्देश मर्मे घटनार तदन्तर भार सिबिआइक दिया हैछिल आरु चिकित्सक धर्षण हत्याकाण्डर विरुद्धे कोलकातार लगते देशजुरी प्रतिबाद चलि आछे লক্ষণীয়ভাৱে 15 আগষ্টৰ নিশা আৰজিকৰ চিকিৎসা মহাবিদ্যালয়ত এডল দুৰ্বৃত্তই প্ৰৱেশ কৰি চিকিৎসা মহাবিদ্যালয়খনৰ বহু অংশ লণ্ড ভণ্ড কৰে ধৰ্ষণ তথা হত্যাৰ বলি হোৱা চিকিৎসক গৰাকীক উদ্ধাৰ হোৱা স্থানতো দুৰ্বৃত্তই দলটোৱে লণ্ডভণ্ড কৰিছিল তাণ্ডৱ চলাইছিল যিটোৱে তদন্ত প্ৰক্ৰিয়াত প্ৰমাণ নষ্ট কৰাৰ পূৰ্ণ সুযোগ দিছে আৰু এই দুৰ্বৃত্তৰ দলটোৱে প্ৰতিবাদ কৰি থকা চিকিৎসক ছাত্ৰকো আনকি আক্ৰমণৰ লক্ষ্য কৰি লৈছিল দুৰ্বৃত্তৰ দলটোৰ এনে দুষ্কাৰ্যৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে ভাৰতীয় চিকিৎসক সংস্থাই আৰু পশ্চিমবংগৰ আৰজিকৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ ঘটনাক লৈ অসমতো প্ৰতিবাদ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেল সোহদত প্ৰতিবাদত বহিল চিকিৎসকসকল শুকুৰবাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ জ্যেষ্ঠ কনিষ্ঠ সকলো চিকিৎসক একত্ৰিত হৈ ন্যায়ৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে সমগ্ৰ ভাৰততে ইতিমধ্যে কলকাতাৰ ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ধৰ্ষণকাৰী তথা চিকিৎসক হত্যাকাৰী সঞ্জয় ৰয়ৰ কঠোৰ শাস্তি দাবী তুলিছে চিকিৎসকসকলে লগতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসকসকলে অনিৰ্দিষ্ট কাললৈ বৰ্জন কৰিছে অপিডি চিকিৎসা সেৱা আৰু এই সময়ছোৱাত কেৱল জ্যেষ্ঠ চিকিৎসকসকলে আগবঢ়াব স্বাস্থ্য সেৱা দুখীয়া শাস্তি নোপোৱা পৰ্যন্ত অনিৰ্দিষ্ট কাললৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসকসকলে প্ৰতিবাদ অব্যাহত ৰাখিব বুলি হুংকাৰ দিছে হেৱাত বৰ্তি থকা দেখিবলৈ পোৱা যায় ৰোগীৰ যিসমূহ আচলতে পৰীক্ষা নিৰীক্ষাই হওক বা তেওঁলোকৰ ঔষধ পাতি দিয়া এনে ধৰণৰ কামত ব্যস্ত থকা দেখিবলৈ পোৱা যায় আমাক প্ৰপাৰ ছিকিউৰিটি লাগে আমাক এভৰি ৱাৰ্ডতে এটা চিচিটিভি কেমেৰা লাগে এজন ছিকিউৰিটি গাৰ্ড লাগে ৱাৰ্ডৰ বাহিৰত চব ৱাৰ্ডৰ বাহিৰতে লাগে সকলোৱে মানে এটা ছিকিউৰিটি পাওক মানে চিকিৎসা কৰ্মীয়ে নহয় যিমান আমাৰ ইয়াত নাৰী আছে সকলোৱে সুৰক্ষা পাওক আৰু এনেকুৱা ঘটনা যাতে আমাৰ ইয়াত নহওক মানে ভেৰি টেৰিফাইং খুবেই ভয় লগা ঘটনা কেতিয়াও হ'ব নালাগে ডক্টৰ বুলি নহয় কোনো নাৰীৰ লগতে হ'ব নালাগে তো আমি বিচাৰো যে শাস্তি যিটো দোষী দোষীৰ শাস্তিও এনেকুৱা হ'ব লাগে যে প্ৰত্যেকজন মানুহে নেক্সট টাইম এইটো কৰাৰ আগতে তেওঁলোকৰো গাৰ নোম সিঁয়ৰি উঠিব লাগে তেতিয়াহে আমি ভাবিম যে একচুৱেলি ন্যায় হৈছে তাইৰ লগত আৰু এই ধৰণে এই প্ৰতিবাদী কাৰ্যসূচী ইফালে শিলচৰ চিকিৎসা মহাবিদ্যালয়টো প্ৰতিবাদ সাব্যস্ত কৰিছে হিৰকজ্যোতি মালাকাৰ আমাৰ হৈতে এই মুহূৰ্তত সংযুক্ত হৈ আছে জিএমচিএইচৰ পৰা হিৰক দেখিছো প্ৰতিবাদ হৈছে আৰু স্পষ্টকৈ তেওঁলোকে নিজৰ যিখিনি তেওঁলোকৰ প্ৰতিবাদী কাৰ্যসূচী সেয়া ঘোষণা কৰিছে কিছু কিছু সেৱা বন্ধ থাকিব নিশ্চয়কৈ গীতাশ্ৰী যি কলকাতাৰ আৰজিকৰ হস্পিটেলত যি দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হ'ল সেই দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হোৱাৰ পিছতেই সমগ্ৰ ভাৰতবৰ্ষতে প্ৰতিবাদমুখৰ হৈ পৰিছে যিসকল কনিষ্ঠ চিকিৎসক আছে সেই কনিষ্ঠ চিকিৎসকসকলে আজি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে এই মুহূৰ্তত মই জি এম চি এছত উপস্থিত আছোঁ আৰু জি এম চি এছৰ যিসকল কনিষ্ঠ চিকিৎসক আছে তেওঁলোকে অ পি ডি সেৱা তেওঁলোকে বাদ দি ইয়াত প্ৰতিবাদত বহা দেখিবলৈ পোৱা গৈছে আৰু মোৰ সতীৰ্থ সঞ্জয় দেখাইছে এইসকল কনিষ্ঠ চিকিৎসক আৰু কনিষ্ঠ চিকিৎসকসকলে তেওঁলোকৰ যিটো ন্যায় দাবীত লগতে তেওঁলোকৰ সুৰক্ষা দাবীত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে ইয়াত যিসকল কনিষ্ঠ চিকিৎসক আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম সুৰক্ষা বিষয়টো যিহেতু উত্থাপন হৈ আহিছে চিকিৎসকসকলে এটা পিছত আন এটা এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে কিন্তু এতিয়ালৈকে সুৰক্ষা অৰ্থাৎ ন্যায় কিন্তু কিছু সংখ্যক পাবলৈ সক্ষম হৈছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত যিসকল কনিষ্ঠ চিকিৎসক আছে তেওঁলোকৰ সৈতে কথা পাতিম মহিলাসকল সুৰক্ষিত অৰ্থাৎ চিকিৎসকসকলৰ এটা পিছত আন এটা ঘটনা সংঘটিত হৈ আহিছে কিন্তু সুৰক্ষা ক্ষেত্ৰতো কিন্তু এতিয়ালৈকে যেনেধৰণৰ ব্যৱস্থা ল'ব লাগিছিল তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু কলকাতাত যিটো ঘটনা সংঘটিত হ'ল সেইটো সঁচাকৈ দুৰ্ভাগ্যজনক ঘটনাই
এইটো ক্ষেত্রত আৰু মই কি কম, আমি মহিলা হিচাপে আৰু মহিলা ডক্টৰ হিচাপে তো আমি সুৰক্ষিত বুলি নিজকে ভাবো। এতিয়া জিএমসিএইচত মই পঢ়ি মই এইটো কম যে আই এম ভেরি লাকি টু স্টাডি ইন জিএমসিএইচ। ইয়াতে আমাৰ প্ৰিন্সিপালে বা আমাৰ অথৰিটিছে এছিউৰেন্স দিছে, কিন্তু যেতিয়া মই অকলে ডিউটি কৰোঁ বা কোনোবা মোৰ জুনিয়ৰ ডক্টৰে বা কিবা হয়, সেই ভয়টো যে আমাৰ ভিতৰত থাকে সেইটোতো কোনো আমি কেনেকৈ বুজাব পাৰিম এতিয়া, হয়নে নাই পাব্লিকত? এতিয়া সেই সেইটো কাৰণে আমি কিছুমান মানে বিচাৰোঁ যে আমাৰ অথৰিটিছে কেইটামান ষ্টেপছ লয়, যেনে যেনেকুৱা গোটেই মানে এভৰি এটা চেণ্ট্ৰেলাইজ আপোনাৰ কি কয় চি চি টিভি কেমেৰা ইনষ্টলেশ্যন যাতে কৰা হয়, তাৰপিছত পেট্ৰলিং অফিচাৰ্ছ বা কি কয় ছিকিউৰিটি গাৰ্ডছ যোনে আমাক মানে প্ৰটেকশ্যন দিয়া হয়। বহুতবাৰ এনেকুৱা হৈছে যে কেতিয়াবা এনেকুৱা ভাইলেঞ্চৰ ইঞ্চিডেণ্টছবোৰ আমাৰ এনেকুৱা হৈছে বহুত মেডিকেল কলেজেছতো, কিন্তু মই এতিয়া নাম লৈ ক'ব নোৱাৰি, কিন্তু বহুত ইঞ্চিডেণ্টছ হৈ আছে যেতিয়া এনেকুৱা ভাইলেণ্ট হৈ যায় পেচেণ্ট পাৰ্টি বা যোনে নহওক আপোনাৰ ছিকিউৰিটিবোৰ পলাই দিয়ে, হৈছে এনেকুৱা, ঠিক আছে হৈছে। যেতিয়া এজন ভাইলেণ্ট কোনোবা কি কয় পেচেণ্ট পাৰ্টি বা কোনোবা এনেকৈ অক্সিজেন চিলিণ্ডাৰ দাঙি পেলাই আহে, তাৰ সন্মুখত আপোনাৰ ছিকিউৰিটি কি কৰিব? আমিতো হেল্পলেছেই, আমাৰতো নিজৰ প্ৰটেকশ্যনৰ কাৰণে একো নাই তেনেকৈ। আৰু তাৰ ওপৰত উইমেন উই আৰ দ্য উইকেষ্ট টাৰ্গেট, চ' আই ফিল লাইক আমি সুৰক্ষিত হ'বলৈ আমি নিজে ষ্টেপছ ল'ম, আমি লাগিলে পেপাৰ স্প্ৰে ল'ম যি নহওক সেইবোৰ সেইবোৰ বস্তু আমি ল'ম, কিন্তু আমাক কি এছিউৰেঞ্চ দিছে গভৰ্ণমেণ্টে, আমাক কি এছিউৰেঞ্চ দিছে গভৰ্ণমেণ্টে, আমি সেইটোৱে জানিব বিচাৰিছোঁ। তাৰ ওপৰত ৱেষ্ট বেংগল গভৰ্ণমেণ্টে ইউ টাৰ্ণ মাৰি আছে, উল্টাই যোনবোৰ যোৱাকালি ভেণ্ডেলিজম হৈছে 11:30 PM আপোনাৰ ইণ্ডিপেণ্ডেন্স ডে'ৰ আগত, হা সেইটো এতিয়া আমাৰ চিকিৎসকৰ ওপৰত ব্লেমটো দিব খুজি আছে। উই আৰ গেটিং দ্য লেটেষ্ট নিউজ, উই আৰ গেটিং দ্য লেটেষ্ট নিউজ ডেট দ্য ৱেষ্ট বেংগল চিফ মিনিষ্টাৰ ইজ পুটিং দ্য ব্লেম অন দ্য ফিজিচিয়ানছ। ইয়াৰ ওপৰত আমি কি ক'ব, ইয়াৰ ওপৰত আমি কি ক'ম, কি ছাপৰ্ট পাম? আমাক লিডাৰ্ছে যদি ছাপৰ্ট নিদিয়ে এতিয়া আমি আৰু হাত জুৰি পেলাই আৰু পাব্লিকৰ পৰাই আমি এতিয়া বিচাৰিব লাগিব আৰু ছাপৰ্ট। ধন্যবাদ জ্ঞাপন কৰিছোঁ। ন্যায় লাগে, সুৰক্ষা লাগে, তাৰ বাবে আপোনালোকে আজি এনেদৰে অপিডি এই আপোনালোকে প্ৰতিবাদত বহিবলগীয়া হৈছে, কি ক'ব বিচাৰিব? এইটো জাষ্ট আমি এইটো ডিমাণ্ড কৰিবৰ কাৰণেও বেয়া লাগে, বিকজ দিছ ইজ আৱাৰ বেচিক ৰাইট, এইটো আমাৰ ৰাইট হয়। আজি ফ্ৰীডমৰ পিছত আমি এইটোও জানি ফ্ৰীডম অফ ৰাইট, ফ্ৰীডম অফ মুভমেণ্ট, ফ্ৰীডম অফ স্পীচ। আমি যদি নিজে ভালকৈ নিজে চিকিয়'ৰ নহওঁ, হাউ উইল আই গিভ চিকিউৰিটি অৰ ছেভ আদাৰ পিপল? আমি এটা এম চি কিউ পঢ়িছিলোঁ, ভাইলেঞ্চ এগেইনষ্ট ডক্টৰ ইজ এ নন বেলেবল নন কগনিজেবল অফেন্স, এইটো বুকৰ কাৰণেই হয়, বিকজ ক্ৰাইম যোনে কৰে তাৰপিছত তেওঁ বেলো পাই যায়, তাৰ এইটো কগনিজেবলো হৈ যায়। So it's, I just request government, please, jodi ama state government eku koribo noare, central government please look into this matter. ধন্যবাদ জ্ঞাপন কৰিছোঁ। এনেদৰে তেওঁলোকে কৈছে যে সুৰক্ষা লাগে আৰু ন্যায় লাগে, যিহেতু যি ঘটনা সংঘটিত হ'ল তাৰে পিছতে এনেদৰেই তেওঁলোকে ন্যায় বিচাৰি প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে। আৰু কনিষ্ঠ চিকিৎসকসকলে এটাই দাবী যে যি পৰ্যন্ত তেওঁলোকে ন্যায় নাপায় বা যি ঘটনাৰ আচলতে তেওঁলোকে অপিডি সেৱা বৰ্তমান বন্ধ ৰাখিছে আৰু ইয়াৰ পৰিৱৰ্তে বৰ্তমান এতিয়া অৰ্থাৎ জি এম চি এইচত জ্যেষ্ঠ চিকিৎসকসকলে ৰোগী চাইছে। নিশ্চয়কৈ গীতাশ্ৰী, যিহেতু তেওঁলোকে অপিডি সেৱা বন্ধ ৰাখিছে, অৰ্থাৎ যিসকল কনিষ্ঠ চিকিৎসক আছে তেওঁলোকে অপিডি সেৱা বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। যি পৰ্যন্ত তেওঁলোকে এই ঘটনাৰ ন্যায় নাপায় তেওঁলোকে তেতিয়ালৈকে তেওঁলোকে অপিডি সেৱা বাতিল কৰিব বুলি কৈছে। আৰু তাৰ পৰিলক্ষিত যিসকল জ্যেষ্ঠ চিকিৎসক আছে তেওঁলোকে যিহেতু চিকিৎসা প্ৰদান কৰি থকাৰ কথা এই মুহূৰ্তত জানিব পৰা গৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকে আজি অপিডি সেৱা বাতিল কৰি ইয়াত বহিবলগীয়া হৈছে, গতিকে ন্যায় লাগে নহয় জানো? ন্যায় লাগে, কাৰণ আজি এইটো ক'ব পাৰোঁ যে আমি যোনে আজিলৈকে এনেকুৱা ঘটনা হোৱা নাই, তেওঁলোকে উই আৰ জাষ্ট ছেফ, নট বিকজ আমি কোনোবাই ছিকিউৰিটি দিছে বা কিবা কৰিছে, জাষ্ট বিকজ উই আৰ লাকি, সেইকাৰণে আমি এতিয়ালৈকে ছেফ হৈ আছোঁ। আৰু হয় বাৰু আমাক ছিনিয়ৰ ডক্টৰছবোৰে ছাপৰ্ট কৰিছে, তেওঁলোকে নিজে যিমানখিনি পেচেণ্ট চাব আছে তেওঁলোকে নিজে চাই আছে, আমাক এতিয়া প্ৰটেষ্টত বহিব দিছে, চ' দেট আমি এটা যিমানখিনি জাষ্টিছ আমি খুজি আছোঁ এইটো ডিমাণ্ড কৰি আছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াত একাংশ যিহেতু যি কনিষ্ঠ চিকিৎসক তেওঁলোকৰ সৈতে আমি পুনৰ কথা পাতিব বিচাৰিম। আপোনালোকে আজি যি সময়ত আছে ৰোগীক চাব লাগিছিলে, ৰোগীক চাই থাকিব লাগিছিলে অপিডিত, কিন্তু এনে সময়তে আপোনালোকে নিজৰ সুৰক্ষা আৰু নিজৰ যি ঘটনা কলকাতাত হ'ল সেই ঘটনাৰ ন্যায় বিচাৰি আপোনাৰ প্ৰতিবাদত বহিবলগীয়া হৈছে, ৰোগীক সেৱাৰ ক্ষেত্ৰত কিবা অসুবিধাৰ সন্মুখীন হ'ব হৈছে নেকি? দেখিয়ে ইমাৰজেঞ্চি চাৰ্ভিচেছ চালু হে, যো ভি আমাৰ ছিনিয়ৰ ডক্টৰছ হে, দে আৰ পাৰফৰ্মিং দেয়াৰ ডিউটিজ ইন দ্য ইমাৰজেঞ্চি চাৰ্ভিচেছ অৰ ইলেক্টিভ চাৰ্ভিচেছ মে ভি আমাৰ ছিনিয়ৰ ডক্টৰছ হে। হম ৰেচিডেণ্টছ নে ইয়ে ফেচলা কিয়া হে ইউনানিমাছলি কি হম ৰেচিডেণ্টছ নে হমনে ইয়ে ফেচলা কিয়া হে কি
जब तक वेस्ट बंगाल गवर्नमेंट जो है जो घिनौना काम हुआ है एक ऑन ड्यूटी डॉक्टर के साथ उसके अपने ड्यूटी आवर्स में हॉस्पिटल वार्ड के अंदर में उसके सेमिनार रूम में जो घटना घटी है अगर उनके साथ ये घटना घट सकती है तो किसी आम आदमी कहाँ सुरक्षित है। तो स्टेट गवर्नमेंट पे ये रिस्पॉन्सिबिलिटी आता है कि वो टाइम वेस्ट ना करके कल्प्रिट्स को पकड़े, अपना जिम्मेदारी अच्छे से निभाए, करप्शन को बढ़ावा ना दे। तो इसके प्रोटेस्ट के लिए हम लोग यहाँ पे है क्योंकि अगर ड्यूटी करते वक्त अगर वार्ड में एक डॉक्टर के साथ ये ऐसा हो सकता है तो वहाँ पे पेशेंट्स है, नर्सिंग स्टाफ है, बाकी इतने भी स्टाफ है, कौन सेफ है? कोई सेफ नहीं है। और इस तरह के अनसेफ एनवायरनमेंट में ड्यूटी करना सही नहीं है, कोई भी सेफ नहीं है ना। धन्यवाद ज्ञापन करूँ सुरक्षा लगे कैसे गीताश्री চিকিৎসকৰ ওপৰত এটা পিছত আনটো ঘটনা সংঘটিত হৈ আহিছে, গতিকে সুৰক্ষা বিষয়টো উত্থাপন হৈ আছে, কি ক'ব বিচাৰিব? সেফটি কি বাৰে মে ক্যা বলনা চাও কি আপ লোক জো ডক্টর হে এক সে বারকার এক এক জো ঘটনা হো রহি হে ইয়াহ পে See, as a doctor, we were always serving the patients or the people. We have never caused any trouble for them. At the same time, this incident had happened for a doctor who was working. So it's very necessary you provide necessary security for the doctors as well. Because whatever we were doing, it is for serving the society only. And even after this issue has come up, none of the from the non-medicos, there is no proper support for an issue. It is not happened while serving anybody else, for serving the society only. So I think the society also should think about what has happened to the doctors and they have to come supporting the doctors and they have to be involved in this and they have to pressurize the government to take the rapist, whoever is it. The investigation has to be done. There is always like already so much of delay in this and that can't be the thing. It is not like in 2 weeks we will forget it and then again an issue will come up and we'll remember. No, this has to end. The security has to be strengthened. Every time they give us for promises and again an incident happens and that is not the thing. It is not something to be faded with time. We need a proper action this time and we need proper measures to be taken. This should not be just forgotten in 2 days or 3 days. This has to be... আজি কলকাতা হস্পিটেল এনে ধৰণৰ ঘটনা হৈছে, কালি গুৱাহাটী যি চিকিৎসা মহাবিদ্যালয় তাত নোহোৱাৰ কোনো কাৰণ নাই, গতিকে আপোনালোকে গুৱাহাটী মহাবিদ্যালয় চিকিৎসা মহাবিদ্যালয়ত কিবা সমস্যাৰ এনেকুৱা সন্মুখীন হবলগীয়া হৈছে নেকি? চাওক, কথাটো খালি গুৱাহাটী মেডিকেল কলেজৰ নহয়, তাতে যে ঘটনাটো হৈছে প্ৰবেবিলিটি যে ঘটনাটোত কোনোবা ডক্টৰে ইনভলভ আছে ইজ ভেৰি হাই, এজ মাছ এজ যিখিনি নিউজ আমি পাই আছোঁ। তো ষ্টিল উই আৰ ফাইটিং, উই ৱান্ট জাষ্টিছ, নট লাইক আমি কোনোবা আম আদমী ইনভলভ হৈ আছে বুলি কোৱা নাই, আমি কৈছোঁ কোনোবা ডক্টৰে হ'ব লাগে, জাষ্টিছ হেজ টু বি ছাৰ্ভ। যদি কালি যে গুৱাহাটীত নহ'ব সেইটো আমি ক'ব নোৱাৰোঁ, কাৰণ মানে আমাৰ ছ'চাইটিৰ ভিউটো ভাল নহয়, আমি গম পাইছোঁ। ৱৰ্ক প্লেচত যদি ছেফ নহয় তো বাহিৰত নহ'ব বুলি আপুনিতো মানাটো কৰিব নোৱাৰে। জাষ্ট কেইদিনমান আগতে গুৱাহাটীত এটা ঘটনা হৈ গ'ল, মানে গমে পায় অ'লা ড্ৰাইভাৰৰ লগত যোনটো হৈ গ'ল, তো মানে গুৱাহাটী ইমান ছেফ বুলিতো আমি ক'ব নোৱাৰোঁ। এতিয়া এইটো ঘটনা হোৱাৰ পিছতো যদি আমি ছাপৰ্ট দিব নোৱাৰোঁ, ডেটছ এ শ্বেম ফৰ আজ বিং এ হিউমেন এজ এ ছ'চাইটি। আচলতে এটা ধৰ্ষণ কাণ্ড সমগ্ৰ দেশবাসীক লজ্জানত কৰা এটা ঘটনা, আৰু এই ঘটনাটোত হীৰক চাবলৈ গ'লে বহু প্ৰশ্ন উত্থাপন হৈছিলে যে আৰক্ষীৰ তদন্ত কেনেকৈ, এতিয়া বাৰু চি বি আই কৰি আছে তদন্ত, বিভিন্ন বিশেষজ্ঞৰ দল লৈ ফৰেনচিকৰ টীম লৈ কেইবাটাও ভাগত বিভক্ত হৈ গোটেই তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ গৈছে, কিন্তু সেইখিনি ঘটনা কি ক'ত খুৰুঙা ৰৈ গৈছিল নেকি, আৰক্ষীৰ তদন্তত লেহেমীয়া হৈছিল নেকি, কথাবোৰ ভালদৰে পোহৰলৈ আনিবলৈ ইমান এটা চেষ্টা কৰা হোৱা নাছিল নেকি, সেইটোৱে প্ৰশ্ন উত্থাপন হৈছে, বাৰে বাৰে উত্থাপন হৈছে। আৰু কিয় বাৰে বাৰে এই ধৰণৰ ঘটনা ঘটে সেইটোহে আচলতে ডাঙৰ এটা প্ৰশ্ন, আৰু তাকে লৈ তেওঁলোকে হয়তো তেওঁলোকৰ দাবীখিনি স্পষ্ট কৰি লৈ তেওঁলোকে এই প্ৰতিবাদত বহিছে। হীৰক, নিশ্চয়কৈ তেওঁলোকৰ যিহেতু দাবী আৰু গীতাশ্ৰী, চাওক এটাৰ পিছত ভাৰতবৰ্ষৰ আন এটা এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে, কাৰণ যদি চাব যায় চিকিৎসকক বা পঢ়াৰ অসমতো এনেধৰণৰ ঘটনা সংঘটিত হৈছে বা ভাৰতৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ ঘটনা সংঘটিত হৈছে, আৰু কলকাতাৰ যিটো ঘটনা সংঘটিত হ'ল সেই কলকাতা ঘটনাৰ পিছতেই সেই ঘটনাক এক আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা কৰা হৈছিল। লগতে যি পশ্চিমবংগ আৰক্ষী আছিলে, পশ্চিমবংগ আৰক্ষীক যিহেতু দোষীক ৰক্ষণাবেক্ষণ দিয়াৰো অভিযোগ বাৰুকৈ উত্থাপন হৈ আহিছে। আচলতে সুৰক্ষা বিষয়টো গীতাশ্ৰী বাৰুকৈ উত্থাপন হৈ আহিছে, আচলতে চিকিৎসকসকলৰ সুৰক্ষা আচলতে কিয় কোনে দিব বা কেনেকৈ দিব, এনেধৰণৰ বিভিন্ন প্ৰশ্নই উত্থাপন হৈ আহিছে, আৰু তাৰ বাবে তেওঁলোকে আজি এনেদৰে ন্যায় বিচাৰিব অথবা তেওঁলোকে যিহেতু সুৰক্ষাৰ দাবীত ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে আজি কনিষ্ঠ চিকিৎসকসকল যিসময়ত আচলতে ৰোগীক চিকিৎসা কৰিব লাগিছিল তেওঁলোকে অ' পি ডি এৰিয়াত বহিবলগীয়া আছে, সেইটো আটাইতকৈ কিন্তু দুৰ্ভাগ্যজনক কথা। আৰু এই ক্ষেত্ৰত যিহেতু কনিষ্ঠ চিকিৎসকসকলৰ এটাই দাবী যে তেওঁলোকক সুৰক্ষা লাগে আৰু ন্যায় লাগে, যি ঘটনা হ'ল ন্যায় লাগে। আৰু পুনৰবাৰ মই কনিষ্ঠ চিকিৎসকসকলৰ পৰা জানিব বিচাৰিছোঁ, তাৰ পূৰ্বে আমি দৰ্শকক দেখুৱাই লৈছোঁ, এয়া কিন্তু কলকাতা
মুম্বাই বিভিন্ন প্রান্তরার ভিজুয়ালস আমি আমার স্ক্রিনত দেখাই আছো। বিভিন্ন ঠাইত চিকিৎসক সকলে এই ধরনের প্রতিবাদ করেছে, চিকিৎসা এয়া কলকাতার দৃশ্য, এটা প্রতিবাদ হয়েছে, ন্যায় বিচারিছে, প্রতিবাদ করবলে বহুজন ওলাই আহিছে আর ন্যায় বিচারিছে যে কিহর ভাবে এনেকুয়া এটা ঘটনা এটা সংঘটিত হবলে পালে আর ইয়ারে ন্যায় বিচারি প্রতিবাদত বহিছে বহু ঠাই, কেবল চিকিৎসকে নহয় বহু সাধারণ নাগরিকও আসলে ওলাই প্রতিবাদ করেছে। ইয়ার ধর্মঘট এসোসিয়ার ধর্মঘটি ধর্মঘটের কার্যসূচী সমান্তরালকে বিজেপিয়ে প্রতিবাদী কার্যসূচী ঘোষণা করেছে। কলকাতার রাজপথর দৃশ্য ইয়া সমান্তরালক মুম্বাইতো প্রতিবাদ করেছে, মুম্বাইর দৃশ্য আমি আপনার দেখাই গিয়ে আছো আর এই ধরনের চারিওফালে প্রতিবাদ হয়েছে, কেবল কলকাতা বলিয়ে নয় দেশের বিভিন্ন প্রান্ত গুয়াহাটি শিলচর সকলতে প্রতিবাদ হয়েছে, উদ্দেশ্য এটাই বন্ধ হব লাগে ধর্ষণ। তো ইয়ে বহুত সারা কারণ হ্যাঁ, আজ হাম লোক চাহতে হ্যাঁ কি জাস্টিস হো, লেকিন মমতা ব্যানার্জি অ্যাজ হেলথ মিনিস্টার, অ্যাজ পুলিশ মিনিস্টার, অ্যাজ হোম মিনিস্টার, উনকো রিজাইন করনা চাহিয়ে, পদত্যাগ করনা চাহিয়ে, কিউকি অভয়া আর বিচার মে সবসে জ্যাদা অবস্টেকল কোই আগর ক্রিয়েট কর রহে ও হ্যায় ইয়ে হামারা মুখ্যমন্ত্রী মমতা ব্যানার্জি। তো আজ নাটক করনা বন্ধ করিয়ে, হামারা আর এক বহন কামদুনী কে যে 11 সাল হো গিয়া, 11 সাল, 7th অফ জুন 2013 ইনসিডেন্ট হুয়া থা, 17 জুন কো জাকে মমতা ব্যানার্জি বোলে থে 15 দিন মে চার্জশিট হোগা, এক মহিনা মে বিচার হোগা ফাস্ট ট্র্যাক কোর্ট, 11 সাল হো গিয়া আজ তক বিচার নেই মিলা। তো মমতা ব্যানার্জি কো বোলিয়ে, আজ রাস্তে মে উতর রহে না কামদুনী কা জো দুষ্কৃতি জো কিয়ে হ্যায় ইয়ে কাম উসকো প্রোটেক্ট না করকে উনকা ফাঁসি কা দাবি মে আজ উনকো মার্চ করনে বোলিয়ে। নাটকবাজি কম করিয়ে, কিউকি আজ পশ্চিম বঙ্গাল কা লোক জাগ উঠে হ্যায়, শাস্তি তো হোগাই। আর হাম সিবিআই সে ইয়ে আর্জি করতে হ্যায় কি মমতা ব্যানার্জি কো ইন্টারোগেট কিয়া যায়, কিউকি উনকা জো রোল হ্যায় ইস কেস মে ইয়ে বহুত সন্দেহজনক হ্যায়, উনকো ইন্টারোগেট কিয়া যায়। বহুত বড়িয়া, সিবিআই কো ইসিলিয়ে তো হাম লোক বোল রহে থে পহলে সে সিবিআই কো দে দিজিয়ে, 7 দিন কিউ টাইম লিয়ে কি রবিবার তক হাম দেখেঙ্গে। সিএম কা ঘর মে আগর কিসি কা ভগবান না করে আগর এসা হোতা, সিএম টাইম লেতে ক্যা, লেতে ক্যা টাইম, নেই লেতে। তো ইস বচ্চি কে লিয়ে কিউ টাইম লিয়ে, তাকি জিতনা ভি অবশিষ্ট প্রমাণ হ্যায় উসকো খতম কর দিয়া যায়, সব সমঝতে হাম লোক। আর জো লোক আরোপী হ্যায় পুলিশ নেই বুলা রে, আজ উন লোক কো পুলিশ বুলানা ভুল গে, লেকিন জো লোক প্রতিবাদ কর রে ডক্টর কা মঞ্চ সে ইয়া সোশ্যাল মিডিয়া মে উসকো পুলিশ থানা মে বুলা রে ডরানে কে লিয়ে। তো ইন লোক কা কাম করনে কা তরিকা হাম লোক কো মালুম হ্যায়, হামারা প্রতিবাদ চলেগা, হামারা পার্টি কা প্রতিবাদ চলেগা জব তক মুখ্যমন্ত্রী রিজাইন নেই করতে, পদত্যাগ নেই করতে। মুখ্যমন্ত্রীক নাটক করার আখ্যা দিয়ার একটা অভিযোগ এটা উত্থাপন হয়েছে, স্পষ্ট করে কৈছে প্রতিবাদকারীয়ে যে তেওঁলোকে ভালদরে তদন্ত বিচাৰিছে, 7 দিনের কিয় প্রয়োজন হয়েছিল, তথ্য প্রমাণব নষ্ট হয়ে গেল নেকি, ইয়াত আর কিমানজন জড়িত হয়ে থাকবে পারে, সকল অভিযুক্তকে তেওঁলোকৰ বিরুদ্ধে শাস্তি হব লাগে বলে দাবি উত্থাপন হয়েছে। অমৃতসর কলকাতা বিভিন্ন ঠাইর আমি দৃশ্য, মুম্বাই বিভিন্ন ঠাইর আমি দৃশ্য দেখাইছো, গুয়াহাটির আমার সতীর্থ হীরকজ্যোতি মালাকার আছেই, চিকিৎসকসকলের সঙ্গে জি এম সি এইচর এইমসত দেখিছিল প্রতিবাদ হয়েছে মুঠর ওপর, এই প্রতিবাদী কার্যসূচী দেশজুড়ি প্রতিবাদ, ন্যায় বিচারি প্রতিবাদ, কেনেক প্রথম অবস্থা কেনেক ঘটনা সংঘটিত হব পালে হবলে পালে কেনেক এই ঘটনাটো এই ধরনের প্রতিবাদী কার্যসূচী রূপায়ণ করা হয়েছে। পুনের হীরকজ্যোতি মালাকর ওসর যাব, হীরক হয় গীতাশ্রী, ইয়া দেখিছে আমি জি এম সি এইচর পরিবেশ দেখা আছো, কেবল জি এম সি এইচে নহয় যদি চাই অসমৰ বিভিন্ন প্রান্ত যে চিকিৎসা মহাবিদ্যালয় আছে, লগতে ভারতের বিভিন্ন প্রান্ত যেসব চিকিৎসা মহাবিদ্যালয় আছে, সেই চিকিৎসা মহাবিদ্যালয়সমূহ ইতিমধ্যে যেহেতু এই যি কনিষ্ঠ চিকিৎসকসকল আছে সেই কনিষ্ঠ চিকিৎসকসকলে প্রতিবাদী কার্যসূচীত এনেদরে বহা দেখিবলৈ পোৱা গৈছে, আৰু তেওঁলোকে এটাই দাবী যে যি পর্যন্ত ন্যায় নাপায় তেওঁলোকে যেহেতু এই এনেধরণে প্রতিবাদ কৰি যাব বুলি এটা কথা স্পষ্টকে প্রকাশ কৰিছে, আৰু অপিডি যি সেৱা সেই অপিডি সেৱা তেওঁলোকে বন্ধ ৰাখিব বুলি কৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু সুরক্ষা বিষয়টি উত্থাপন হয়েছে, লগতে কলকাতা আরক্ষী যি ভূমিকা লব লাগিছিল কিন্তু এনে ভূমিকা নোলার অভিযোগ বিভিন্ন সময় উত্থাপন হয়ে আছে, গতি চিকিৎসকসকলের সুরক্ষা কত এনে ধরনের বিভিন্ন প্রশ্ন উত্থাপন হয়েছে, আজি আপনি যে সময় আপনাদের ইয়াত চিকিৎসা প্রদান করে থাকবে লাগিছিল, অপিনিত আপনাদের ইয়াত প্রতিবাদ বহিবলগীয়া হয়েছে।
হয় মোৰ এটোৱে কবলগীয়া যে কলকাতা পুলিচে যি কৰিব লাগিছিল তেওঁলোকে একদমে কৰা নাই। তেওঁলোকে ডক্টৰছে যেতিয়া পিছফুলি প্ৰটেষ্ট কৰি আছিলে ডক্টৰছৰ ওপৰত তেওঁলোকে লাঠি চাৰ্জ কৰিছে, কিন্তু যেতিয়া গুণ্ডাবোৰ সোমাই আহিছিলে ডক্টৰ পেচেণ্টৰ ওপৰতো এটেক কৰিছে, ৰাতি 1000-2000 মান মানুহ সোমাই আহিছে হস্পিটেল প্ৰিমাইছেছত, একদম ভাঙা চেঙা তৰফৰ কৰি দিছে। তেতিয়া কিন্তু তেওঁলোকে মনে মনে হস্পিটেলৰ ভিতৰত লুকাই আছিল, তেওঁলোকে চুপ আছিল, তেওঁলোকে একো কৰা নাই। এইটো এটা বহুত বেয়া কথা হৈছে, তেওঁলোকক আমি ধিক্কাৰ দিছোঁ। পুলিচে পাব্লিকৰ প্ৰটেকশ্যনৰ কাৰণে হয়, তো পুলিচে যদি পাব্লিকক প্ৰটেক্টে কৰিব পৰা নাই, ইনচেণ্ট ডক্টৰবিলাকে পিছফুলি প্ৰটেক্ট কৰিছে, তেওঁলোকৰ ওপৰত এটেক কৰিছে, তেনেহ'লে এইটো এটা বহুত ৰং বস্তু হৈছে, এইটোৰ ওপৰত একশ্যন ল'ব লাগে। আৰু ছিকিউৰিটিৰ কথাটো, চব মেডিকেল কলেজতে চব হস্পিটেলতে আপোনাৰ প্ৰপাৰ চিচিটিভি কেমেৰা হ'ব লাগে, এভৰি ৱাৰ্ডতে হ'ব লাগে, চব কৰিডৰ কভাৰ কৰাকৈ হ'ব লাগে, তাৰপিছত আপোনাৰ চব ৱাৰ্ডতে এজন ছিকিউৰিটি গাৰ্ড থাকিব লাগে। আৰু আপোনালোক যোনখিনি এটেণ্ডেণ্ট আছে, এটা পেচেণ্টৰ লগত এটা এটেণ্ডেণ্ট থাকিলেই হৈ যাব, আৰু যোনজনৰ লগত কাৰ্ড এখন থাকে এটেণ্ডেণ্টৰ ভিজিটিং কাৰ্ড, তো সেই কাৰ্ড যোনজন এটেণ্ডেণ্টৰ লগত আছে তেওঁ অকল লগত থাকিলে হ'ল, বাকী যোনখিনি আছে আনঅথৰাইজ পাৰ্চন সিহঁতক যাতে বাহিৰত ওলাই দিয়া হৈ যায়। আৰু যোনখিনি ৱৰ্কাৰ আছে, ক্লিনাৰে হওক বা আপোনাৰ ষ্টাফৰে হওক, ৱাৰ্ড বয়ে হওক, তেওঁলোকৰ এখন আই ডি কাৰ্ড থাকিব লাগে, সিহঁতৰ প্ৰপাৰ মানে পুলিচ ভেৰিফিকেশ্যন হ'ব লাগে, আই ডি কাৰ্ডখন মানে ডিউটিত থকা টাইমত অনবৰত তেওঁলোকৰ লগতে থাকিব লাগে, যাতে আমি আইডেণ্টিফাই কৰিব পাৰোঁ কোনখিনি ডিউটিত আছে, কোনখিনি এটেণ্ডেণ্ট হয়। আৰু সেয়ে মানে মাজে মাজে আমাৰ ভাঙাগড় পুলিচ ষ্টেচন হওক বা বেলেগ ছিকিউৰিটি গাৰ্ড হওক, তেওঁলোকে মাজে মাজে ৰিহিট মাৰিব লাগে, যোনখিনি আনঅথৰাইজ পাৰ্চন তেওঁলোকক বাহিৰলৈ ওলাই দিব লাগে, আমাৰ সেইখিনিয়ে ডিমাণ্ড ছিকিউৰিটিৰ। আচলতে এই ধৰণৰ তেওঁলোকৰ স্পষ্ট দাবী আৰু এই দাবীখিনিক লৈয়ে তেওঁলোকে প্ৰতিবাদ কৰিছে, তেওঁলোকে অনিৰ্দিষ্টকাললৈ অ' পি ডি সেৱা বন্ধ ৰাখিছে। আমি বিদায় ল'ম, আপোনাৰ পৰা ধন্যবাদ, আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হ'ম। হিৰণ ৱহী হ'ল কি চেণ্ট্ৰেল প্ৰটেকশ্যন এক্ট ফৰ ডক্টৰছ লাগু হোৱা চাহিয়ে, জো গুণ্ডোনে জো গুঞ্জনে ডক্টৰ্ছ পে হমলা কিয়া হে উনকো সজা হোনি চাহিয়ে, আৰু সবচে জৰুৰী কলকাতা মে জো হাদছা হোৱা হে উসকি সজা মিলনি চাহিয়ে দোষিয়ো কো। जो कल्प्रिट हैं, जो दोषी हैं, उनको बचाने की कोशिश क्यों की जा रही है? क्या वहाँ का शासन प्रशासन कोई बड़े लोगों को बचाने के लिए इस प्रकार की हरकतें कर रहा है? तो ये सारी घटनाएं निंदनीय है। इस प्रकार से जो न्याय में जो देरी हो रही है वो अन्याय ही, तो इस प्रकार के अन्याय को हम नहीं सहना चाहते हैं। कड़ी से कड़ी सजा होनी चाहिए, ये बात सिर्फ डॉक्टरी की नहीं है, सब जगह यही है। हरासमेंट वगैरह ये सब तो होता ही है वर्क प्लेसेस में लड़कियों के साथ, पर अब ये सब भी होने लगा, मतलब इंसान फिर सेफ कहाँ है? हम तो ऐसे घर से निकल ही नहीं पाएंगे। फिर वही बात है कि बेटी को हमने पढ़ा तो दिया, पर बेटी को बचाना भी तो जरूरी है ना, कि उसको प्रॉपर जस्टिस मिले। जिन्होंने भी ये किया है, जो भी लोग इसके पीछे हैं, उनके ऊपर पुलिस जल्दी से जल्दी उनको अरेस्ट करे, और उनके ऊपर जो हमारा प्रोटेस्ट जब तक चलेगा तब तक सरकार हमें कोई ठोस आश्वासन ना दे। जब तक ठोस आश्वासन सरकार की तरफ से नहीं मिल जाता, जब तक हमें ये भरोसा नहीं हो जाता कि जो हमारे साथी डॉक्टर वहाँ पे बंगाल में सुरक्षित हैं, जब तक हमें ये आश्वासन नहीं हो जाता कि हमारी बहन को इंसाफ मिलेगा, तब तक ये स्ट्राइक चलती रहेगी। हमारी सिविल सोसाइटी को भी इसमें आके सपोर्ट करना चाहिए, उनमें इस चीज़ के गुस्सा होना चाहिए कि हाँ, देश के लोगों की सेवा करने वाले, देश के लोगों का इलाज करने वालों के साथ में ऐसा घिनौना अपराध हो रहा है, ऐसा घिनौना काम हो रहा है। সঁচাকৈয়ে আছেনে বোমা? গুৱাহাটীত আজি পুনৰ দুটা স্থানত উদ্ধাৰ কৰা হৈছে বোমা সদৃশ সামগ্ৰী। এটা স্থান হৈছে হাতগাঁও, হাতগাঁও আৰু দ্বিতীয়টো স্থান লাষ্ট গেট। হাতগাঁও আৰু লাষ্ট গেটত উদ্ধাৰ কৰা হৈছে বোমা সদৃশ সামগ্ৰী। হাতগাঁৱৰ চি ডি এ গেটৰ সমীপতে উদ্ধাৰ কৰা হৈছে বোমা সদৃশ সামগ্ৰীখিনি। এক্সকেভেটৰৰ সহায়ত মাটি খন্দা হৈছিলে আৰু মাটি খান্দোতেই উদ্ধাৰ কৰা হৈছে বোমা সদৃশ কিছু সামগ্ৰী। বৃহস্পতিবাৰে গান্ধী মণ্ডপ আৰু পাণবজাৰত উদ্ধাৰ কৰা হৈছিলে বিস্ফোৰক সামগ্ৰী। ৰাজ্যৰ 29টা স্থানত আলফা স্বাধীনে 53টা বোমা সংস্থাপন কৰা বুলি দাবী কৰাৰ পিছতে ৰাজ্যত এতিয়া হাই এলাৰ্ট এক প্ৰকাৰ, আৰু আলফা স্বাধীনৰ বিবৃতিৰ পিছতে বিস্ফোৰক 24টা স্থানত চিনাক্ত কৰি 5টা বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰিছে সেনাৰক্ষীয়ে। গুৱাহাটীৰ দুটাকৈ স্থানত উদ্ধাৰ কৰা বিস্ফোৰক সামগ্ৰীখিনি পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে ফৰেনচিকলৈ। একেধৰণৰ সামগ্ৰী উদ্ধাৰ হৈছে লখিমপুৰ, শিৱসাগৰ, নলবাৰী আৰু নগাঁৱতো। লখিমপুৰ, শিৱসাগৰ, নলবাৰী আৰু নগাঁৱত উদ্ধাৰ হোৱা সামগ্ৰীখিনি নিষ্ক্ৰিয় কৰিছে ইতিমধ্যে আৰক্ষীয়ে। অৱশ্যে আন 5টা স্থানক লৈ নিশ্চিত হোৱা নাই এতিয়া অসম আৰক্ষী। আন এটা
স্থান তাত বিশ্রক বিচাৰি বৃহস্পতিবাৰৰ দিনৰে পৰা সেনাৰক্ষী অব্যাহত ৰাখিছে অভিযান অধিকাংশ স্থানতে স্নিফাৰ ডগ ব্যৱহাৰ কৰা হৈছে ডগ স্কোৱাডৰ স্নিফাৰ ডগে তন্ন তন্নকৈ পৰীক্ষা কৰিছে মেটেল ডিটেক্টৰৰ সহায়ত বোমাৰ কোনো সন্ধান নোপোৱাত আচলতে এস্কেভেটৰৰ সহায়ত যেতিয়া মাটি খান্দিলে মাটি খান্দি চলাথু কৰিলে অসম আৰক্ষীয়ে আলফা স্বাধীনে দাবী কৰা আন আন স্থানত সঁচাকৈ আছেনে বোমা যদি সঁচাকৈ আলফা স্বাধীনে কেনটাকৈ স্থানত বোমা সংস্থাপন কৰিছে তেন্তে ক'ত ক'ত আছে আৰু আনসমূহ বিশ্ব ক'ত আছে বাৰু ক'ত ৰখা হৈছিল বাৰু সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত বিশেষ সূত্ৰৰ তথ্য অনুযায়ী অসমত প্ৰৱেশ কৰিছিল আলফা স্বাধীনৰ চাৰিটাকৈ দল আৰু এই মুহূৰ্তত আমি কলিয়াবৰৰ পৰা আমাৰ সাংবাদিক দিবাকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ আৰু গুৱাহাটীৰ পৰা আমি সংযুক্ত হৈছোঁ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসৰ সৈতে প্ৰথমে দীপাংকৰ আপোনাক সুধিম গুৱাহাটীত শেহতীয়াকৈ দুটা স্থানৰ খবৰ কিছু বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে নিশ্চয় গীতাশ্ৰী চাওক পঁচিশটা ঘণ্টা সময় উকলি গৈছে আৰু পঁচিশ ঘণ্টাৰ পূৰ্বে আলফা স্বাধীনে সেই বিবৃতি দিছিলে আৰু কৈছিলে পঁচিশটাকৈ বোমা সংস্থাপন কৰা আছিলে আৰু গোটেই বিষয়টোক লৈ বিগত পঁচিশ ঘণ্টাই কিন্তু অসম আৰক্ষীৰ এক প্ৰকাৰ মূৰৰ কামোৰণি হৈছে আৰু বিভিন্ন ঠায়ে ঠায়ে বিস্ফোৰক সামগ্ৰীও আনকি আৰক্ষীয়ে উদ্ধাৰ কৰিছে এই মুহূৰ্তত মই অতিকৈ হাই ছিকিউৰিটি জ'ন এইবাবে হাই ছিকিউৰিটি জ'ন বুলি কৈছোঁ কাৰণ লেফ্ট ছাইডে মোৰ আপোনাৰ দৰ্শকসকলে দেখিবলৈ সক্ষম হ'ব অসম চৰকাৰৰ হৃদপিণ্ড জনতা ভৱন ঠিক একেদৰে মিনিষ্টাৰ কলনী আৰু এম এল এ হোষ্টেল মুখ্যমন্ত্ৰী ঠিক একেদৰে সতীৰ্থ কেবিনেটৰ কেইবাগৰাকী মন্ত্ৰীৰ ঘৰ আৰু তাৰ মাজেৰে এয়া হৈছে ছুপাৰ মাৰ্কেটৰ পৰা লাজগেটলৈ অভিমুখে যোৱা পথ আৰু এই পথৰ পাৰতে এইখিনি মুকলি খেলপথাৰ সদৃশ ঠাইতে কিন্তু আলফাই দাবী কৰিছে ইয়াত তেওঁলোকে বোমা সংস্থাপন কৰিছে কিছু সময় পূৰ্বে অসম আৰক্ষীৰ ফালৰ পৰা কিছু সূত্ৰত তেওঁলোকে কিছু এটা বিশেষ ঠাই নিৰূপণ কৰিবলৈ সক্ষম হৈছিল কিন্তু সেই স্থানটুকুৰাত অভূতপূৰ্বভাৱে আৰক্ষীয়ে অভিযান চলালে কিন্তু অভিযানৰ শেষত কিন্তু অসম আৰক্ষীৰ ফালৰ পৰা এই মুহূৰ্তলৈকে স্পষ্ট কৰা নাই আৰক্ষীয়ে কোনো স্পষ্ট মন্তব্য কৰা নাই কাৰণ আমি দেখিছিলোঁ যে স্পেচিয়েল ব্ৰাঞ্চৰ পৰা কেইবাটাও বোম স্কোৱাডৰ দল আহি ইয়াত উপস্থিত হৈছিল চি আই ডিৰ পৰা কেইবাটাও দল আহিছিল আৰু অসম আৰক্ষীৰ ডি চি পি এ চি পি আনকি অধিক এছ বিৰ কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়াৰ দলো ইয়াত আহি উপস্থিত হৈছিল তেওঁলোকে আহি ইয়াত কিন্তু কিছু স্পৰ্শকাতৰ কিয়নো আপুনি কৈছে ইতিমধ্যে যে চৰকাৰে হৃদপিণ্ড সেয়া আৰু তাৰ একেবাৰে সমীপতে লাষ্ট গেটৰ কিন্তু কিছু যি খবৰ ওলাইছে যে তাত কিছু বোমা সদৃশ সামগ্ৰী কিছু উদ্ধাৰ কৰিছে লগতে হাতগাঁওটো সেয়া আচলতে আৰক্ষীয়ে পিছলৈ কিছু মন্তব্য দিব পাৰে নেকি নিশ্চয় অতি গোপনভাৱে অতি নাটকীয়ভাৱে অতি ৰহস্যজনকভাৱে আৰক্ষীয়ে অভিযান চলাইছে মই দেখিছোঁ বিভিন্ন ধৰণৰ পৰা ভিজুৱেলছ আহিছে খবৰ আমি লাভ কৰিছোঁ তেওঁলোকে অভিযান চলাই কিছু সন্দেহবশতঃ কিছু সামগ্ৰী তেওঁলোকে উদ্ধাৰ কৰি লৈ যায় লৈ গৈ আমি পিছত গম পাওঁ যে হয় সেয়াসমূহ সামগ্ৰী ফৰেনচিক লেভেললৈ প্ৰেৰণ কৰা হৈছে বোম স্কোৱাডৰ দল আহিছে গতিকে আলফাই যি এই প্ৰত্যাহ্বান ইতিমধ্যে অসম আৰক্ষীৰ সন্মুখত ৰাখিছে এই গোটেই প্ৰত্যাহ্বানটো আৰক্ষীয়ে কিন্তু মোকামিলা কৰিছে তেওঁলোকে যুঁজ দিছে আৰু অসম আৰক্ষীৰ বাবে এটা ডাঙৰ কথা যে তেওঁলোকে গোটেই এই পৰীক্ষাখনতে এক প্ৰকাৰ অনুৰ্তীৰ্ণ যিটো ফেইল কৰা বুলি এটা কথা আমি উল্লেখ কৰিছোঁ আৰু গোটেই বিষয়টোক লৈ কিন্তু যিটো চেলেঞ্জ আলফা স্বাধীনে দিছে তাক লৈ কিন্তু ডাঙৰ কথা যে লখিমপুৰত অতি শক্তিশালী বোমা উদ্ধাৰ কৰা হৈছে বাকী গুৱাহাটীৰ যদি আপুনি মাজবজীয়াত চাই পাণবজাৰ বা গান্ধী বস্তি তাত আই ডিৰ নিচিনা বোমা সদৃশ সামগ্ৰী বিস্ফোৰক সামগ্ৰী উদ্ধাৰ হৈছে আৰু এই মুহূৰ্তত মই লাষ্টগেটত উপস্থিত আছোঁ আৰু এই স্থানতে যদি আমি দৰ্শকসকলক মনত পেলাই দিওঁ তেতিয়াহ'লে 2016 চনৰ পূৰ্বে যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিলে তেতিয়া এইসমূহ স্থানতে কিন্তু বিভিন্ন দল সংগঠনে তেওঁলোকে প্ৰতিবাদমুখৰ এক প্ৰকাৰ পৰিৱেশ গঢ়ি তুলিছিলে য'ত লাষ্ট গেটত প্ৰতিবাদৰ ভাষাত প্ৰতিবাদৰ শ্লোগানত উত্তাল হৈ আছিলে কিন্তু সেই স্থানতে এইবাৰ আলফা স্বাধীনে নিজৰ শক্তি প্ৰদৰ্শন কৰিছে তেওঁলোকেও কৈছে যে ৰাতিপুৱা 6 বজাৰ পৰা আমি 12 বজালৈ সামৰিক প্ৰতিবাদ ঘোষণা কৰিছোঁ আৰু সেই সামৰিক প্ৰতিবাদ তেওঁলোকে এই লাষ্ট গেটৰ জৰিয়তে এই স্থানৰ পৰাই তেওঁলোকে কৰা এক প্ৰকাৰ প্ৰতিফলিত হ'ল ছবিখন আৰু সেই প্ৰতিবাদৰ ভাষা প্ৰতিবাদৰ যি এক প্ৰকাৰ যিটো খবৰ বিয়পি পৰিল আৰক্ষীৰ মাজত হাহাকাৰ লাগিল আৰু এই মুহূৰ্ততো কিছু গছৰ চাত আৰক্ষী জিৰাইছে কাৰণ পুৱাৰ পৰা তেওঁলোকে যুঁজি আছে এই বোমা উদ্ধাৰ অভিযানখনত তেওঁলোকে অতপ্ৰতভাৱে জড়িত হৈ পৰিছে আৰু যোৱা নিশাৰ মই দৃশ্য দেখুৱাম আৰক্ষীয়ে কেৱল জংগল কাটিছে কেৱল জে চি পিৰে মাটি কাটিছে অভিযান অব্যাহত থকাৰ এই যেন ইংগিত আৰু তাত আৰক্ষী এতিয়াও আছে আমি পুনৰ আহি আছো আপোনাৰ ওচৰলৈ দিবাকৰ আমাৰ সৈতে আছে কলিয়াবৰৰ পৰা সংযুক্ত হৈ দিবাকৰ আপোনাৰ হাতত কি খবৰ নিশ্চয়কৈ গীতাশ্ৰী যিহেতু আজি কলিয়াবৰ থানাত আমি লগ একাংশ কলিয়াবৰ একাংশ প্ৰাক্তন আলফা সদস্যক থানালৈ মাতি অনা হৈছে আৰু কেইবাজনকো নিশা থানালৈ আটক কৰি অনা হৈছে আৰু ইয়াত যিহেতু কেইজনমান আলফা সদস্য প্ৰাক্তন আলফা সদস্য আছে আমি তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম আপোনালোকৰ কেইবাজনো সদস্যক প্ৰাক্তন আলফা সদস্যক থানালৈ মাতি অনা হৈছে কাৰোবাৰ ঘৰৰ পৰা নিশা উঠাই আনিছে হয় কি হৈছে ঘটনাটো কওকচোন
বিষয়টো হল কালি যোৱা ৰাতি আমাৰ কেইবাজন কলিয়াবৰ কেইবাজন সদস্যক আটক কৰি অনা নিচিনাকৈ আনিছে মাতি পেলাই আৰু বাকী আমাৰ বাকীখিনিক মাতি আহিছিলে তাৰে আমাৰ বহুকেইখন সদস্য কেইবাজনো সদস্য আমাৰ থানালৈ আহিছে আৰু ইতিমধ্যে আমাৰ উলনি থানাত ছজনক আটক কৰি পেলাই তাতে ৰাখিছে বুলি আমি গম পাইছিলোঁ কৈতল থানালৈ এজন আনিছে আৰু জখলা বন্ধালৈ দুজন নিছিলে ইতিমধ্যে জখলা বন্ধাৰ কৈতলৰ কেইজনক এৰি দিছে কিন্তু উলনি খবৰটো এতিয়ালৈকে আমি সংগ্ৰহ কৰিব পৰা নাই আমি তালৈ যাম বুলি ভাবিহে আছোঁ এতিয়া সেই হয় আমি পুনৰ আপোনাৰ ওচৰলৈ আহি আছোঁ কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰ ব্ৰেকিং নিউজ এই মুহূৰ্তত আলফা স্বাধীনৰ বোমা সংস্থাপনক লৈ আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে কলিয়াবৰত নজন প্ৰাক্তন আলফা সদস্যক আটক কৰিছে আৰক্ষীয়ে এইখিনি খবৰ আমি জনাই আছোৱে কথা পাতিয়ে আছে কিন্তু তাৰ মাজতে পুনৰবাৰ কৈছোঁ যে কলিয়াবৰত নজন প্ৰাক্তন আলফা সদস্যক আটক কৰিছে আৰক্ষীয়ে বৃহস্পতিবাৰে নিশা সোধা পোছাৰ বাবে নজনক ঘৰৰ পৰা আটক কৰা হৈছে আৰু কলিয়াবৰত তেৰজন প্ৰাক্তন আলফা সদস্যক তলবো কৰিছে আৰক্ষীয়ে কলিয়াবৰ আৰক্ষী থানাত পাঁচ প্ৰাক্তন আলফা সদস্যক তলব কৰা হৈছে জখলাবন্ধা আৰক্ষী থানা দুজন প্ৰাক্তন আলফা সদস্যক তলব কৰিছে উলুৱনি আৰক্ষী থানাত ছজন প্ৰাক্তন সদস্যক আলফাৰ তলব কৰা হৈছে আৰু তেওঁলোকৰ বহুতৰে সৈতে কথা পাতি আছে বৰ্তমান আমাৰ সতীৰ্থ দিবাকৰে দিবাকৰ নিশ্চয়কৈ গীতাশ্ৰী কালি একাংশ কলিয়াবৰ একাংশ প্ৰাক্তন আলফা সদস্যক আৰক্ষীয়ে নজনক আটক কৰিছে আৰু বাকী কেইজনমানক থানালৈ মাতি পঠিয়াইছে আৰু ইয়াৰে যি কলিয়াবৰ থানাত দুজন জখলামলা থানাত পাঁচজন বা উলুৱনি থানাত ছজন এনেদৰে কেইবাজনকো বিভিন্ন স্থানৰ পৰা নিশা ঘৰৰ পৰা উঠাই আনিছে আৰু কেইবাগৰাকীকো মাতি পঠিয়াইছে আৰক্ষীয়ে আৰু মুঠতে তেৰজন প্ৰাক্তন আলফা সদস্যক আৰক্ষীয়ে মাতি পঠাইছে আৰু তেওঁলোকক সোধপোচ কৰিবলৈ মাতি পঠাইছে বুলি জনোৱা হৈছে কিন্তু কিয় মাতিছে কি বিষয় লৈ তেওঁলোকক সোধপোচ কৰিব সেয়া কিন্তু তেওঁলোকে জনোৱা নাই যিসকল যিসকল প্ৰাক্তন আলফা সদস্যক তেওঁলোকে আটক কৰি আনিছে তেওঁলোকক জনোৱা হোৱা নাই যে তেওঁলোকক আচলতে কিয় মাতি অনা হৈছে আৰু এই মুহূৰ্তত তেওঁলোক কিছু লোক থানাৰ ভিতৰত আছে কিছু লোক থানাৰ সন্মুখতে নিশ্চয়কৈ মই কথা পাতিম যে আপোনালোকক কিহৰ কাৰণে মাতি আনিছে কিবা গম পাইছে একো গম পোৱা নাই আমি খালি আমাক মাতিছে আৰু সবিশেষ আমাক একো জনোৱা নাই কিহৰ কাৰণে কালি নিশা আমাৰ কলিয়াবৰ থানালৈ এজনক আনিছে আৰু উলনি থানালৈ ছজনক আনিছে জখলাবন্ধা থানালৈ দুজনক নিছে কিয় আনিছে এতিয়ালৈকে আমাক জনোৱা নাই একো কোৱা নাই খালি উঠাই লৈ আহিছে তেখেতসকলে আৰু বাকীকেইজনক আমাক মাতি আনিছে ইয়ালৈ দুজনক মাতি আনিছে আৰু বাকী গোটেইকেইখন থানালৈ আটাইকেইজনকে মাতিহে আনিছে খবৰ ল'বলৈ খবৰ ল'বলৈ অহা মানুহকো ৰাখি থৈ দিছে ইয়াত যাবলৈ আমাৰ বৰ্তমান কলিয়াবৰ থানাত আমি যিকেইজন আছিলোঁ সেইকেইজনক আমাক যাবলৈ দিছে আৰু বাকী উলনি থানাত যিকেইজন আছে তেখেতসকলক যাবলৈ দিয়া নাই বুলি আমি গম পাইছোঁ আৰু জখলাবন্ধা থানাত থকা কেইজনকো যাবলৈ দিয়া নাই খালি আমাক একো গম পোৱা নাই কিয় আনিছে খালি এতিয়ালৈকে কিবা সোধপোচ কৰিছে নেকি এতিয়ালৈকে সোধপোচ কৰা নাই আমি যেতিয়া সুধিছিলোঁ আমাৰ কলিয়াবৰ থানা আৰক্ষী অধীক্ষক যেতিয়া সুধিছোঁ তেতিয়া তেখেতে নগাঁও গৈছে কিবা এছ পি ছাৰৰ লগত মিটিং আছে বুলি তাৰপিছত ইয়াৰ পৰাই আমি টেলিফোন কৰি জনাইছিলোঁ যে আমি যাব পাৰিমনে তেতিয়া এখেত ইয়াৰ থানাই কোনোবা এজনে সুধিলে যে তেখেতসকলক যাবলৈ দিয়ক আমাৰ নাম এড্ৰেছ মোবাইল নম্বৰ ৰাখি থৈছে কিবা বিশেষ দৰকাৰ হ'লে আমাক ইয়াৰ মাতি আনি পেলাই আমাক কিবা জনাম বুলি কালি যি ঘটনা সংঘটিত বিভিন্ন স্থানত বোম সংস্থাপন কৰা হৈছিল তাৰ লগত আমিতো ভাবত তেনেকুৱা এটা সন্দেহ কৰিছে কিন্তু আমিতো এটা বোম দিবলৈ যোৱা কথা নাই কিন্তু এতিয়া যিটো ভাবিছোঁ সেইটো সন্দেহতে চাগে আমাক তেনেকৈ মানে মাতি আনি পেলাই কিবা এটা সোধপোচ কৰিব বুলি আমি মনতেহে ভাবি থৈছোঁ নিশ্চয়কৈ গীতা তেওঁলোকে এই মুহূৰ্তলৈকে স্পষ্ট নহয় যে আচলতে তেওঁলোকক কিয় মাতি অনা হৈছে নিশা নজনক ঘৰৰ পৰা আৰক্ষীয়ে নিশা প্ৰায় 1-2 বজাত আটক কৰি আনিছে আৰু কেইবাজনকো মাতি পঠিয়াই থানালৈ তেওঁলোক ইয়াত থানাত আছে থানাত বহি আছে আৰক্ষীৰ বিষয়া নাই আৰু তেওঁলোকে ইয়াতে বহি আছে কিন্তু তেওঁলোকৰ নাম ঠিকনা ৰাখি বৰ্তমান তেওঁলোকক যাবলৈ কোৱা হৈছে কিন্তু এই গোটেই তলব কৰাৰ প্ৰক্ৰিয়াটোক লৈ কিন্তু আচলতে তেওঁলোকে কিছু মন্তব্য কৰিছে সম্ভৱতঃ কিছু সন্দেহবশতঃ আৰক্ষীয়ে তেওঁলোকক তলব কৰিছে যি নহওক এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ যে কলিয়াবৰত 13 জন প্ৰাক্তন আলফা সদস্যক তলব আৰক্ষীয়ে কৰিছে বিদায় লৈছোঁ আপোনালোক দুয়োগৰাকীকে ধন্যবাদ যোৱাকালি আমাৰ কলিয়াবৰ প্ৰাক্তন আলফাৰ আমাৰ 9 জন সদস্যক ঘৰৰ পৰা প্ৰশাসনে গৈ মাতি আটক কৰি আনিছে আৰু দ্বিতীয়তে এতিয়া আমাৰ কেইজনমানক ইয়ালৈ মাতি আনিছে কিহৰ কাৰণে আনিছে কিয় এতিয়ালৈকে আমি সবিশেষ একো গম পোৱা নাই আৰু এতিয়া জখলাবন্ধাত থকাকেইজনক ইতিমধ্যে এৰি দিছে কলিয়াবৰত থকাখিনিও এৰি দিছে কৈছে তেওঁলোকক যেতিয়াই মানে মাতে আহিব কৈছে আৰু বৰ্তমানলৈকে উলনিকেইজনক এৰি দিয়া নাই তেওঁলোককো দিব বুলি আমি ভাবিছোঁ তালৈ আমি খবৰ ল'বলৈ যামহে এতিয়া উলনিত কেইগৰাকী আছে উলনিত আমাৰ 6 জন আছে কলিয়াবৰ কলিয়াবৰ আমাৰ উঠাই আনিছিলে এজনক আৰু বাকী 2 জনক মাতিছিলে তেওঁলোক আহিলে
আমি একচুয়ালি উলনি থানার হয় আমি দুজন আমি আইছিলো তোমাক খবর লোবলে লওয়ার পিছন আমাক রব দিলে রই পেলাই ঠিক এতিয়া আমাক এড়ি দিছে আর যাব দিছে ঘরলে। আন এক গুরুত্বপূর্ণ খবর, প্রাক্তন আলফা নেতা অনুপ চেতিয়ার ঘর বোমা সংস্থাপনের সন্দেহ করা হয়েছে। অনুপ চেতিয়ার তিনিচুকিয়ার পানি তোলার ঘরের চৌহদতে বোমা সংস্থাপনের সন্দেহ করা হয়েছে। অনুপ চেতিয়ার ঘরের চৌহদর দুটা স্থানত বোমা সংস্থাপনের সন্দেহ করা হয়েছে। বোমা সংস্থাপনের সন্দেহত চেতিয়ার বাসগৃহত আরক্ষী অভিযান চলাইছে। এই মুহূর্তের গুরুত্বপূর্ণ খবর পুনৰ জনাইছো, অনুপ চেতিয়া প্রাক্তন আলফা নেতা অনুপ চেতিয়ার ঘর বোমা সংস্থাপন হয়তো করেছে সন্দেহ করা হয়েছে। অনুপ চেতিয়ার তিনিচুকিয়ার পানি তোলার ঘর চৌহদতে বোমা সংস্থাপনের সন্দেহ করা হয়েছে, আরক্ষী উপস্থিত হয়েছে, হয়তো দুটা স্থানত বোমা সংস্থাপন করা হয়েছে সন্দেহ তেনেকা। আর বোমা সংস্থাপনের সন্দেহতে অনুপ চেতিয়ার পানি তোলার বাসগৃহত আরক্ষীর এই অভিযানের দৃশ্য। আলফা স্বাধীনের মুখ্য সেনাধ্যক্ষ পরেশ বড়ুয়া শীঘ্রে আলোচনার মজিয়ালে আনবলে সরকারক আহ্বান করেছে অনুপ চেতিয়ায়। নিরীহ লোকর হত্যালীলা পুনরাবৃত্তি নকরিবলে পরেশ বড়ুয়াক অনুরোধ জানায়। এটিও আলফা স্বাধীনের শক্তি আছে বলে মন্তব্য করেছে প্রাক্তন আলফা নেতা অনুপ চেতিয়ায়। আর এই সন্দর্ভত আমার সতীর্থ দীপাঙ্করে কথা পাতিছিল আলফা প্রাক্তন নেতা অনুপ চেতিয়ার সহিতে। তেওঁ এটা কথাই কৈছে যে আমাক যিদরে মানে গুরুত্ব দিয়ার প্রয়োজন আছিল সরকার তরফরপরা একবারে মানে তেওঁলোকে অবজ্ঞা করা নিচিনা হয়েছে কথাটো। আর সেই অবজ্ঞা করাটো কেতিয়াও উচিত নহয়। তেওঁলোকে এটা সংগ্রামখনত আছে, শক্তিশালী রূপতে আছে, গতি এই মানে অবজ্ঞা করাটো মানে তার একটা বার্তা দিব কারণে তেওঁলোকে অসমের বিভিন্ন ঠাইত তেওঁলোকে প্রতিষ্ঠা করেছিল। আর তেওঁলোকেও এতিয়া বর্তমানেও তেওঁলোকে যে সক্ষম এই কথাটোৱে তেওঁলোকে প্ৰমাণিত কৰিবলৈ বিচাৰিছে। আমি যদি 2004 চনৰ কথা মনত পেলাওঁ তেতিয়াহ'লে ধেমাজি কাণ্ড, এই গোটেই কাণ্ডক লৈ কিন্তু 20 বছৰ পিছত সেই একেই ধৰণৰ এটা শক্তি প্ৰদৰ্শন, সেই দিনৰ কলংক আজি আপোনালোকে লৈ ফুৰা ধৰণৰ এটা অভিযোগ। গতিকে এই ধৰণৰ শক্তি প্ৰদৰ্শনে অসমৰ মানুহৰ মাজত হৈ প্ৰতিমান কৰা এটা ধৰণৰ নাই। এতিয়া এটা কথা হৈছে কি, যদি তাতে জনজীৱনৰ যদি ক্ষতি হ'লহেঁতেন, জীৱন যদি ক্ষতি হ'লহেঁতেন, তেতিয়াহ'লে এটা কলংকিত হৈ থাকিবলগীয়া হ'লহেঁতেন। যিটো 2004 চনত যিটো মানে ধেমাজি বোমা বিস্ফোৰণৰ ঘটনাৰ কলংকটো আমি এতিয়াও লৈ থাকিব লাগে। অকল ধেমাজি বুলিয়ে নহয়, বিভিন্ন ঠাইত যিটো হৈছিলে, আমি যেতিয়া এতিয়া সমাজ জীৱনৰ লগত একাত্ম হৈ আছোঁ, এই সময়ছোৱাত আমি বিভিন্নজনৰ সন্মুখীন হ'বলগীয়া হৈছে। গতিকে এই তেনেকুৱাবিলাক যদি হৈ থাকে তেতিয়াহ'লে ভৱিষ্যতলৈ কথাটোলৈকে প্ৰত্যেকেই মানে মানে প্ৰশ্নৰ সন্মুখীন হৈ থাকিব। কিন্তু এইটো কেতিয়াও মানুহক কেতিয়াও হেৰি কৰিব নোৱাৰে, কাৰণ এটা কথা হ'ল কি, মানুহৰ জীৱন লোৱাটো সহজ কিন্তু জীৱন দান কৰাটো বহুত কঠিন কাম। গতিকে মই আলফা স্বাধীনৰ নেতৃত্বলৈ আহ্বান জনাইছোঁ যে আপোনালোকে অন্তত বিবেচনা কৰিব, অসমীয়া মানুহখিনিৰ যাতে ক্ষতি নহয়। মানে এটা কথা ঠিক যে জীৱন দান কৰিলেও মানে কৰাটো বৰ কঠিন কাম, জীৱন লোৱাটো সহজ। কাৰণ এটা কথা হ'ল কি, অসমীয়া মানুহৰ যে মানে মানে অসমৰ জাতীয় মুক্তি বিপ্লৱৰ প্ৰতি যথেষ্টখিনি সমৰ্থন আছিল আছে, কিন্তু সেইটো নাই নাই বুলি ভাবিলে ভুল হ'ব। তথাপিও চৰকাৰৰ সদিচ্ছা থাকিলে পরেশ বড়ুয়াক নিশ্চয় আলোচনা মাজলৈ আনিব পৰা ধৰণৰ এটা পৰিৱেশ আছিলে। আজি আপোনালোকে আলোচনা পণ্ডিত নেতা হিচাপে থকা পৰিস্থিতি হিচাপে কি আহ্বান জনাব সরকার বা পরেশ বড়ুয়াক? না, পরেশ বড়ুয়াই তো কেতিয়াও আলোচনালৈ নাহো বুলি কোৱা নাই, তেওঁ আলোচনালৈ আহো বুলিয়ে কৈছে। গতিকে কথাটো হ'ল কি, সরকারে অন্তত শুনিব লাগে তেওঁ যিখিনি বক্তব্য, তেওঁ কি বিচাৰে। আজি ধৰি লওক NSCNৰ লগত আলোচনা কৰিবলৈ বিচাৰে, সবৰ লগতে আলোচনা হৈ আছে। গতিকে তেওঁলোকেও NSCNো যথেষ্টখিনি মানে সশস্ত্ৰ সংগ্ৰামৰ শক্তিশালী ৰূপে অৱস্থান লৈ আছিল, তেওঁলোকৰ লগতো আলোচনা কৰি আছে। তেওঁলোকৰ দাবী দাবাখিনি ভাৰত চৰকাৰে শুনি আছে। অন্ততঃ পৰেশ বড়োৱাকো তেওঁৰ অন্ততঃ দাবীখিনি শুনাত যে কোনো আপত্তি থাকিব লাগে থাকিব পাৰে বুলি মই নাভাবোঁ। গতিকে অন্ততঃ তেওঁৰ দাবীখিনি শুনক কি কৰে, তেওঁক সেই প্ৰক্ৰিয়াটো অন্ততঃ আৰম্ভ কৰাটো ভাৰত চৰকাৰ আলফা স্বাধীনৰ শক্তি সেয়া প্ৰমাণিত হৈছে। কিন্তু ছিকিউৰিটি লেবছ থাকিব পাৰে, কিন্তু 25টাকৈ বোমা সংস্থাপন কৰা, ঠায়ে ঠায়ে বিস্ফোৰক সামগ্ৰী উদ্ধাৰ হোৱা, শক্তিৰ এই মুহূৰ্ততো আছে আলফা স্বাধীন? না না, সেইটোতো অৱশ্যে আছে, কাৰণ শক্তি যদি নথকা হ'লে 25টা স্থানত কেতিয়াও তেওঁলোকে বোমা মানে প্ৰতিষ্ঠা কৰিব নোৱাৰিলেহেঁতেন। কাৰণ ইমানখিনি নিৰাপত্তা শক্তিশালী কৰাৰ পিছতো তেওঁলোকে বোমা প্ৰতিষ্ঠা কৰিছে, নিশ্চয় শক্তি আছে। আৰু সেই শক্তিটো তেওঁলোকক যদি কোনোবাই দুৰ্বল বুলি ভাবিছে, সেইটো তেওঁলোকে প্ৰতিষ্ঠা কৰিছে নিশ্চয়। সেয়া আছিলে গুরুত্বপূর্ণ কিছু মন্তব্য প্রাক্তন আলফা নেতা অনুপ চেতিয়ার। সময় এখিনিতে এটা বিরতির।
পুনৰ স্বাগতম জনাইছো। কৃত্রিম বানপানীৰ কথা, কৃত্রিম বানে ৰক্ষা কৰিলে গুৱাহাটীক। গুৱাহাটীৰ আহতাকৈ স্থানত বোমা সংস্থাপনৰ দাবী কৰিছিল আলফা স্বাধীনে। দিছপুৰ লাষ্টগেট, গান্ধীমণ্ড, পানবজাৰ, নাৰেঙ্গী, যোৰাবাদ, ভেটাপাৰা, মালিগাঁও আৰু ৰাজগড়ত আলফা স্বাধীনে বোমা সংস্থাপন কৰা বুলি দাবী কৰাৰ পিছতে অভিযানত নামি পৰিল সেনাবাহিনী, আৰক্ষীৰ লোক। বৃহস্পতিবাৰে গান্ধীমণ্ড আৰু পানবজাৰত উদ্ধাৰ কৰিলে বিস্ফোৰক সামগ্ৰী। ইয়াৰ পিছতে আজি লাষ্টগেট আৰু হাতগাঁৱত উদ্ধাৰ কৰা হ'ল বোমা সদৃশ সামগ্ৰী। অৱশ্যে আন স্থানত এতিয়ালৈ উদ্ধাৰ হোৱা নাই বিস্ফোৰক। বৃহস্পতিবাৰে অহা বৰষুণৰ পানীত যোৰাবাদ, ৰাজগড়, মালিগাঁও, ভেটাপাৰাত সংস্থাপন কৰা বোমা উটি যোৱাৰ সন্দেহ কৰা হৈছে। অৰ্থাৎ যেন কৃত্ৰিম বানে ৰক্ষা কৰিলে। যদি সঁচাকৈয়ে বৰষুণৰ পানীত এই চাৰিটা স্থানত সংস্থাপন কৰা বোমা বৰষুণৰ পানীত উটি গৈছে, তেন্তে কলৈ বৈ গৈছে সেয়াও অৱশ্যে কিন্তু কোনো ঠিকনা নাই। আৰু এয়া আমি কেইবাটাও দৃশ্য আপোনালোকক দেখুৱাইছোঁ। এয়া গুৱাহাটীৰ দৃশ্য। সঁচাকৈ বৰষুণৰ পানীত উটি গ'ল নেকি? সেই বিস্ফোৰক সামগ্ৰী আলফা স্বাধীনে দাবী কৰাৰ ধৰণে য'ত সংস্থাপন কৰি থৈছিলে, গুৱাহাটীৰ চাৰিটা স্থানত কিছু সামগ্ৰী উদ্ধাৰ কৰা হৈছে। বোমা সদৃশ সামগ্ৰী, বিস্ফোৰক সামগ্ৰী কালিৰ দিনটোত উদ্ধাৰ কৰা হৈছিলে পানবজাৰ গান্ধীমণ্ডপত। কিন্তু গুৱাহাটীৰ আঠটা স্থানত বোমা সংস্থাপনৰ দাবী যেতিয়া কৰিছিল আলফা স্বাধীনে, দিছপুৰৰ লাষ্টগেট, গান্ধীমণ্ড, পানবজাৰ, নাৰেঙ্গী, যোৰাবাদ, ভেটাপাৰা, মালিগাঁও আৰু ৰাজগড়ত আলফা স্বাধীনে বোমা সংস্থাপন কৰা বুলি দাবী কৰাৰ পিছতে অভিযানত নামি কৰিছে সেনাবাহিনী। বৃহস্পতিবাৰে গান্ধীমণ্ডপ আৰু পানবজাৰত উদ্ধাৰ কৰিলে সামগ্ৰী, কিন্তু এতিয়াও ক'ৰবাত ক'ৰবাত অভিযান আৰক্ষীৰ চলি আছে। অভিযান কালৰ আমি দৃশ্য দেখুৱাইছোঁ। ইয়াৰ চাওক, ক'ৰবাত জংঘল কাটি চাফ চিকুণ কৰিছে, ক'ৰবাত এয়া এক্সকেভেটৰৰ সহায়ত মাটি খন্দা হৈছে। অৱশ্যে আন স্থানত এতিয়ালৈকে বিস্ফোৰক সামগ্ৰী পোৱা নাই। কিছু হয়তো সামগ্ৰী পাইছে লাষ্টগেটত, হাতগাঁৱত আৰু কালিৰ বাকী দুটা স্থানত। বৃহস্পতিবাৰে অহা বৰষুণৰ পানীত যোৰাবাদ, ৰাজগড়, মালিগাঁও, ভেটাপাৰাত সংস্থাপন কৰা বোমা উটি যোৱাৰ সন্দেহ কৰা হৈছে। যদি সঁচাকৈয়ে বৰষুণৰ পানীত এই চাৰিটা স্থানত সংস্থাপন কৰা বোমা বৰষুণৰ পানীত উটি গৈছে, তেন্তে বাৰু কলৈ বৈ যাব পাৰে, কলৈ বৈ গৈছে সেয়াও কিন্তু কোনো ঠিকনা নাই। আৰু আজি ঘোষণা কৰা হ'ব জম্মু কাশ্মীৰৰ বিধানসভা নিৰ্বাচনৰ দিন। হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ দিনো আজি ঘোষণা কৰিব নিৰ্বাচন আয়োগে। 370 অনুচ্ছেদ আঁতৰোৱাৰ পিছত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'বলৈ গৈ আছে নিৰ্বাচন। অসমৰ 5 বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰো দিন ঘোষণাৰ সম্ভাৱনা আছে। বিয়লি 3 বজাত নিৰ্বাচন আয়োগে সম্বোধন কৰিব সংবাদমেল, আৰু সংবাদমেল যোগে নিৰ্বাচনৰ দিন ঘোষণা কৰিব আয়োগে। হাইলাকান্দিত একেলগে দুগৰাকী ছাত্ৰীৰ ৰহস্যজনক মৃত্যুৰ ঘটনা। বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ সময়ত অসুস্থ হৈ পৰিছিল দুয়োগৰাকী ছাত্ৰী। স্বাধীনতা দিৱসৰ অনুষ্ঠানত অংশগ্ৰহণ কৰি ঘৰলৈ উভতিছিল ছাত্ৰী দুগৰাকী। অসুস্থ দুই ছাত্ৰীক হাস্পতাললৈ নিয়াৰ পিছতে মৃত ঘোষণা চিকিৎসকৰ। দুই কণমানিৰ মৃত্যুক লৈ দক্ষিণ হাইলাকান্দিৰ দানচেৰা গাঁৱত চাঞ্চল্যৰ সৃষ্টি হৈছে। ভাৰতীয় অলিম্পিয়ানসকলৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অলিম্পিয়ানসকলৰ সৈতে মত বিনিময় কৰিছে প্ৰধানমন্ত্ৰীয়ে। প্ৰধানমন্ত্ৰীক মনু ভাকৰে দেখুৱালে পদক জয় কৰা পিষ্টলটো। অলিম্পিয়ানসকলৰ সৈতে আছে লাভলীনা বৰগোহাঁই। আপ দেশ কা ঝণ্ডা উঁচা কৰকে আয়ে হে আৰু আপ কুছ সিখ কৰকে গায়ে হে আৰু ইছলিয়ে খেল হি এক এসা ক্ষেত্ৰ হে দোস্তো কি জাহাঁ कभी कोई हारता नहीं है, हर कोई सीखता है। और इसलिए मैं पहला तो आप लोगों से आग्रह से कहूंगा, इसलिए मैंने जानबूझ करके कहा जरा हाथ ऊपर करो, लेकिन अच्छा हुआ 80% लोगों ने हाथ ऊपर नहीं किया, मतलब वो मेरी बात को समझते हैं। जिन्होंने हाथ ऊपर किया उन्होंने नम्रता के कारण किया है, विवेक के कारण किया है। लेकिन मैं उनसे भी आग्रह करूंगा कि हमें ये सोचना नहीं है कि हम पीछे रह गए हैं, हम बहुत कुछ सीख करके आए हैं। तो मेरी बात आपको मंजूर है? ऐसे नहीं जोर से बताइए, खिलाड़ी है आप तो। अच्छा, मैं तो कुछ जानना चाहता हूं भैया, जो मैदान में आपने किया वो तो पूरी दुनिया ने देखा, मैदान के सिवाय क्या क्या किया वो बताइए। दुनिया के कई प्लेयरों से दोस्ती हुई होगी,
बहुत कुछ जाना होगा। आपको लगा होगा यार हमारे यहाँ भी ऐसा होता तो अच्छा होता, ऐसा कुछ हुआ होगा ना, तो मैं ऐसा कुछ सुनना चाहता हूँ आप लोगों से। अच्छा एसी नहीं था और गर्मी बहुत लगती थी तो सबसे पहले कौन चिल्लाया था कि ये क्या कर रहा है मोदी, बातें तो बड़ी करता है। আজি ইছৰোৱে উৎক্ষেপণ কৰিলে মিছন EOS-8 নামৰ এটা নতুন উপগ্ৰহ। কিছু সময়ৰ পূৰ্বে SSLDV-3 ৰকেটৰ জৰিয়তে EOS-8 উৎক্ষেপণ কৰা হৈছে। শ্ৰীহৰিকোটাৰ সতীশ ধাৱন স্পেচ চেণ্টাৰৰ পৰা উৎক্ষেপণ কৰা হৈছে এই বিশেষ ৰকেটটো। আৰু SSLDV-3ৰ তৃতীয় আৰু চূড়ান্ত উন্নয়নমূলক অভিযান, এই ক্ষুদ্ৰ উপগ্ৰহত কেইবাটাও নতুন প্ৰযুক্তি সংযুক্ত কৰা হৈছে। EOS-8 উপগ্ৰহই তিনিটা পেলোড কঢ়িয়াই নিছে মহাকাশলৈ। গ্ল'বেল নেভিগেশ্যন স্যাটেলাইট ছিষ্টেম, রিফ্রেক্ট্রোমেট্রি পেলোড, লগতে ইলেকট্রো অপটিক্যাল ইনফ্রারেড পেলোড, সিসি ইউভি ডজিমিটার সংযুক্ত করা হয়েছে এই নতুন ক্ষুদ্র উপগ্রহটো। আর এই উপগ্রহের জড়িয়ে দুর্যোগ নিরীক্ষণ, পর্যবেক্ষণ, পরিবেশ নিরীক্ষণকে ধরে কেইবাটাও খণ্ডত কাম কৰিব পৰা যাব। লগতে দিন আৰু নিশাৰ ভাগতো মিডৱেভ আই আৰ আৰু লং ৱেভ আই আৰ বেণ্ডত ফটো সংগ্ৰহ কৰিবলৈ বিশেষভাৱে ডিজাইন কৰা হৈছে। আগ্নেয়গিৰি কাৰ্যকলাপ পৰ্যবেক্ষণ কৰা উদ্যোগিক আৰু শক্তি কেন্দ্ৰৰ দুৰ্যোগ নিৰীক্ষণ কৰাটো ব্যৱহাৰ কৰা হ'ব এই উপগ্ৰহৰ পৰা লাভ কৰা তথ্যখিনি। থলুৱা প্ৰযুক্তিৰে নিৰ্মাণ কৰা EOS-8 উপগ্ৰহই সাগৰৰ পৃষ্ঠৰ বতাহ বিশ্লেষণ, মাটিৰ আৰ্দ্ৰতা মূল্যায়ন, হিমালয়ৰ অঞ্চল ওপর ক্রায়োস্ফিয়ার অধ্যয়ন করা আর বানপানী ধরা পেলা আভ্যন্তরীণ জলপথ চিনাক্তকরণ আদি বিভিন্ন বিষয়ত সহায়ক হব। এই উপগ্রহটি পৃথিবীর 475 কিলোমিটার উচ্চতা নিম্ন কক্ষপথত উপস্থাপন করা হয়েছে। উপগ্রহটির জীবনকাল কিন্তু মাত্র এবছর, কার্যকাল লগভগ 115 সেকেন্ড কা হোগা। প্রজ্বলন কে দৌরান 234 কিলো নিউটন কা প্রণোদ উৎপন্ন কর রহা হ্যায়। The payload fairing has been separated from the ongoing launch vehicle. SS2 রাজ্যের প্রাক্তন প্রধানমন্ত্রী অটল বিহারী বাজপেয়ীর মৃত্যুবার্ষিকী 2018 চনের আজির দিনটে দেহাবসান ঘটিছিল ভারত রত্ন অটল বিহারী বাজপেয়ী। প্রধানমন্ত্রী, রাষ্ট্রপতির পৰা আৰম্ভ কৰি কেন্দ্রীয় মন্ত্রী সকলে স্মরণ কৰি প্রয়াত প্রাক্তন প্রধানমন্ত্রীগৰাকীক আজি তেওঁৰ মৃত্যুৰ দিনটো শ্রদ্ধা নিবেদন কৰে, শ্রদ্ধাঞ্জলি জ্ঞাপন কৰে। জয় জওয়ান জয় কিষাণ কে আগে জয় বিজ্ঞান জোড়কর রাজনৈতিক শ্রেষ্ঠতা কা অপ্রতিম উদাহরণ দিয়া থা শ্রদ্ধেয় মঙ্গল সিং। এ ভাবনা উনকি দূরদর্শিতা কা হি তো উদাহরণ হ্যায়। মাননীয় প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদী জি নে উসকে আগে জয় অনুসন্ধান ভি জোড় দিয়া। আপ সবি দেখতে হি হোঙ্গে বহ ধ্রুব নক্ষত্র কি পরিক্রমা কিয়া করতা হ্যায়। শ্রদ্ধেয় অটল জি ভারতীয় রাজনীতি গগন কে ধ্রুব নক্ষত্র বন গয়ে হ্যায়। हम अपना मस्तक आत्मगौरव के साथ तनिक ऊंचा उठाकर देखें, विश्व के गगन मंडल पर हमारी कलित कीर्ति के असंख्य दीपक जल रहे हैं। भावी की अनगिनत घड़ियां हमारी विजय माला की लड़ियां बनने की प्रतीक्षा में मौन खड़ी है। विचारों के अनमोल मोती और किसी के हो ही नहीं सकते। श्रद्धेय अटल जी, गत वर्ष शक्तियों के विरोध के बावजूद दिलेरी से पोखरण में परमाणु बम का सफल परीक्षण कराया। ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ।